অসমৰ কোকিলকণ্ঠী দীপালী বৰঠাকুৰৰ দেহাৱসান কাইলৈ গুৱাহাটীত ৰাজ্যিক মৰ্যাদাৰে শেষকৃত্য ৰাজ্যপাল মুখ্যমন্ত্ৰীকে ধৰি বিভিন্নজনৰ শোক প্ৰকাশ গুজৰাটত ডিজিপি আইজিপিৰ বাৰ্ষিক সন্মিলন সন্মিলনত অংশগ্ৰহণ কৰি ৰাষ্ট্ৰীয় আভ্যন্তৰীণ নিৰাপত্তাৰ বিষয়ে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ পৰ্যালোচনা জনসম্পৰ্ক বৃদ্ধি সুদৃঢ়কৰণৰ অৰ্থে চীন আৰু ভাৰতৰ উচ্চ পৰ্যায়ৰ বৈঠকত আলোচনা বেংক কৰ্মচাৰীৰ ধৰ্মঘটৰ ফলত সমগ্ৰ ৰাষ্ট্ৰৰ লগতে অসমৰ বেংক সেৱা ব্যাহত বিশ্ব বেডমিণ্টনৰ তৃতীয় স্থানত ভাৰতৰ পি ভি সিন্ধু ছাইনা নেহৱালৰ নৱম স্থান অব্যাহত নমস্কাৰ এতিয়া বিতং বাতৰি অসমৰ কোকিলকণ্ঠী শিল্পী দীপালী বৰঠাকুৰৰ আজি বিয়লি গুৱাহাটীৰ এখন ব্যক্তিগত চিকিৎসালয়ত দেহাৱসান ঘটে মৃত্যুৰ সময়ত তেওঁৰ বয়স আছিল 77 বছৰ দীপালী বৰঠাকুৰ দীৰ্ঘদিন ধৰি অসুস্থ হৈ আছিল চিকিৎসালয়ৰ সূত্ৰই জনোৱা মতে যোৱা 17 ডিচেম্বৰত হঠাৎ অসুস্থ হৈ চিকিৎসাধীন হোৱা শিল্পীগৰাকী শেহতীয়াভাৱে শ্বাস প্ৰশ্বাসৰ ৰোগত ভুগিছিল আৰু তেওঁৰ দেহত হিমগ্লোবিনৰ অভাৱ হৈছিল উল্লেখযোগ্য যে সোণাৰীৰ নীলমণি বাগানত 1941 চনৰ 30 জানুৱাৰীত জন্মগ্ৰহণ কৰা দীপালী বৰঠাকুৰৰ কণ্ঠত আকাশবাণী গুৱাহাটীৰ বাবে প্ৰথমটো গীত বাণীবদ্ধ হৈছিল তেতিয়া নৱম শ্ৰেণীৰ ছাত্ৰী দীপালী বৰঠাকুৰৰ গীতটি আছিল ৰুদ্ৰ বৰুৱাৰ বন্ধু সময় পালে আমাৰ ফালে এবাৰ আহি যাবা 1969 চনত তেওঁ শেষ গীতটি গাইছিল গীতটি আছিল লুইটো নাযাবি বৈ 1998 চনত তেওঁক দেশৰ চতুৰ্থটো সৰ্বোচ্চ সন্মান পদ্মশ্ৰী বঁটাৰে সন্মানিত কৰা হৈছিল 2010 চনত অসম চৰকাৰে তেওঁলৈ শিল্পী বঁটা আগবঢ়াইছিল 2012 চনত দীপালী বৰঠাকুৰক আইদেউ সন্দিকৈ শিল্পী বঁটাৰে সন্মানিত কৰা হৈছিল প্ৰতিষ্ঠাতা শিল্পী নীলপৱন বৰুৱাৰ সৈতে গায়িকাগৰাকী বিবাহপাশত আবদ্ধ হৈছিল ৰাজ্যপাল অধ্যাপক জগদীশ মুখী মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল প্ৰাক্তন মুখ্যমন্ত্ৰীদ্বয় তৰুণ গগৈ আৰু প্ৰফুল্ল কুমাৰ মহন্ত অসম গণ পৰিষদৰ সভাপতি অতুল বৰা বিত্তমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা সাংস্কৃতিক মন্ত্ৰী নৱ কুমাৰ দলে নিম কেয়াৰ চিকিৎসালয়ৰ স্বত্বাধিকাৰী ডাঃ হিতেশ বৰুৱা কণ্ঠশিল্পী সূৰ্য দাসকে ধৰি সাংস্কৃতিক জগতৰ কেইবাগৰাকীও শিল্পী তথা বিভিন্ন ব্যক্তি আৰু সংগঠনে দীপালী বৰঠাকুৰৰ বিয়োগত গভীৰ শোক প্ৰকাশ কৰিছে শিল্পীগৰাকীৰ নশ্বৰ দেহ আজি মহানগৰীৰ বেলতলা সৌৰভ নগৰৰ নিজ বাসভৱনত ৰাজহুৱা শ্ৰদ্ধাঞ্জলিৰ বাবে ৰখা হৈছে কাইলৈ ৰাজ্যিক মৰ্যাদাৰে তেওঁৰ শেষকৃত্য সম্পন্ন কৰা হ'ব আমি আমাৰ ইয়াত আহিছোঁ প্ৰতিবাৰ যোৱা সময়ৰ পৰা আমি যিমানখিনি পাৰোঁ আমাৰ ফালৰ পৰা গোটেইখিনি ট্ৰিটমেণ্ট কৰা হৈছিলে আনকি বাইদেউৰ হিমগ্ল'বিন কমোৱাৰ কাৰণে ব্লাডো দিয়া হৈছিলে আৰু আইচিউত যিখিনি শুশ্ৰূষা কৰিব লাগে গোটেইখিনি কৰা হৈছিলে কিন্তু আজি হঠাৎ এটা পজিচত বাইদেউ শেষ নিশ্বাস পেলালে দুদিনীয়া ভ্ৰমণসূচীলৈ গুজৰাটলৈ যোৱা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আজি বিভিন্ন ৰাজ্যৰ আৰক্ষী সঞ্চালক প্ৰধান আৰু আৰক্ষী মহাপৰিদৰ্শকসকলৰ লগতে জ্যেষ্ঠ আৰক্ষী বিষয়াসকলৰ বাৰ্ষিক সন্মিলনত দেশৰ নিৰাপত্তা সম্পৰ্কীয় বিভিন্ন বিষয় লৈ আলোচনা কৰে তেওঁ ষ্টেচু অৱ ইউনিটি প্ৰাংগণত আয়োজিত এক ভাৰত শ্ৰেষ্ঠ ভাৰত পেৰেডো পৰিদৰ্শন কৰে এই উপলক্ষে আয়োজন কৰা অনুষ্ঠানত কেন্দ্ৰীয় গৃহমন্ত্ৰী ৰাজনাথ সিং আৰু কেন্দ্ৰীয় গৃহ ৰাজ্যমন্ত্ৰী হংসৰাজ অহিৰো উপস্থিত আছিল ইয়াৰ পূৰ্বে প্ৰধানমন্ত্ৰীগৰাকীক এটা গাৰ্ড অৱ অনাৰ দিয়া হয় আৰক্ষীৰ বাৰ্ষিক সন্মিলনত কালি দিয়া ভাষণত কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীয়ে উত্তৰ পূৰ্বাঞ্চল আৰু বাওপন্থী উগ্ৰবাদ অধ্যুষিত ৰাজ্যসমূহকে ধৰি দেশৰ আভ্যন্তৰীণ নিৰাপত্তা পৰিস্থিতিৰ ব্যাপক উন্নত হোৱা বুলি মন্তব্য কৰে ৰাজনাথ সিঙে ৰাজস্থানৰ কালু আন্দামান আৰু নিকোবৰ দ্বীপপুঞ্জৰ কেম্বেল বে আৰু পশ্চিমবংগৰ ফাৰাক্কা আৰক্ষী থানাক দক্ষতাপূৰ্ণ সেৱাৰ বাবে পুৰস্কৃত কৰে বিৰোধী পক্ষই সৃষ্টি কৰা হুলস্থূলীয়া পৰিৱেশৰ বাবে সংসদৰ উভয় সদন আজি স্থগিত ৰাখিবলগীয়া হয় লোকসভা বিৰোধী পক্ষৰ হুলস্থূলীয়া পৰিৱেশৰ বাবে দিনটোৰ বাবে স্থগিত ৰখা হয় আজিৰ সদনত এ আই এ ডি এম কেৰ সদস্যসকলে কেন্দ্ৰীয় জল আয়োগে কাবেৰী নৈৰ মেকেডাটো জল সংৰক্ষণ বিষয়ক প্ৰকল্প প্ৰতিবেদন যুগুত কৰিবলৈ কৰ্ণাটকক দিয়া অনুমতিৰ বিৰোধিতা কৰে হুলস্থূলীয়া পৰিৱেশৰ মাজতে সংসদীয় পৰিক্ৰমা দপ্তৰৰ ৰাজ্যমন্ত্ৰী অৰ্জুন ৰাম মেঘৱালে
অধ্যক্ষক জনায় যে অহা চৌব্বিশ আর ছাব্বিশ ডিসেম্বরত খ্রিস্টমাসৰ বাবে অধিক সংখ্যক সাংসদে বন্ধৰ দিন দাবী কৰিছে। অধ্যক্ষ সুমিত্ৰা মহাজনে সেই দাবী মানি লোৱা বুলি ঘোষণা কৰে। তেওঁ সদনৰ কাম কাজ অহা সাতাইশ ডিচেম্বৰলৈ স্থগিত ৰাখে। ৰাজ্যসভাত কংগ্ৰেছৰ সাংসদ আনন্দ শৰ্মাই সদনত জনোৱা দাবীৰ প্ৰত্যুত্তৰত সংসদীয় পৰিক্ৰমা দপ্তৰৰ ৰাজ্যমন্ত্ৰী বিজয় গোৱেলে ৰাফেল সম্পৰ্কে আলোচনা কৰিবলৈ চৰকাৰ সাজু থকা বুলি সদনক আশ্বাস দিয়ে। সেই সময়তে এ আই ডি এম কে আৰু ডি এম কেৰ সাংসদসকলে কাবেৰী নৈৰ বিষয়টোৰ স্থায়ী সমাধান বিচাৰি অধ্যক্ষ The name of political parties is, because more often when I talk to members, they say, sir, we have instruction from the party. That's a reality. We can't simply, shy away from saying it. So I appeal from this chair, to this forum, to the entire country, to all political parties. I appeal to all political parties, please seriously ponder over this issue. চীন আৰু ভাৰতৰ মাজৰ জনসম্পৰ্ক অধিক সুদৃঢ় কৰাৰ বিষয়ে আজি নতুন দিল্লীত দুয়োখন দেশৰ মাজত উচ্চ পৰ্যায়ৰ বৈঠক অনুষ্ঠিত হৈছে। বৈঠকত পৌৰহিত্য কৰিছে বৈদেশিক মন্ত্ৰী সুষমা স্বৰাজ আৰু চীনৰ বৈদেশিক মন্ত্ৰী ৱাং ইয়ে। বৈঠকত পৰ্যটন, শিল্প, চলচ্চিত্ৰ, প্ৰচাৰ মাধ্যম, সংস্কৃতি, যোগ, ক্ৰীড়া, শৈক্ষিক আৰু যুৱ কল্যাণ তথা সম্পৰ্কৰ সুদৃঢ়কৰণৰ বিষয়ে আলোচনা কৰা হৈছে। বৈঠকখনৰ পূৰ্বে দেশ দুখনৰ মাজত প্ৰতিনিধি পৰ্যায়ৰ সভা অনুষ্ঠিত হয়। ইয়াৰ পূৰ্বে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে এটা বাণীযোগে দুয়োখন দেশৰ সাংস্কৃতিক আৰু জনসাধাৰণৰ মাজৰ সম্পৰ্কৰ বিনিময়ৰ গুৰুত্বৰ বিষয়ে আলোকপাত কৰে। চীনৰ বৈদেশিক মন্ত্ৰীগৰাকীয়ে আজি পুৱা ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দকো সাক্ষাৎ কৰে। উল্লেখযোগ্য যে ৱাং ইয়ে কালি নিশা চাৰিদিনীয়া ভাৰত ভ্ৰমণসূচী লৈ নতুন দিল্লীত উপস্থিত হয়হি। ताकि हमारे लोगों के पारस्परिक संबंध हमारे द्विपक्षीय संबंधों को स्थिरता प्रदान करें। हमारे सभी मौजूदा द्विपक्षीय सांस्कृतिक एवं लोगों के बीच आपसी संबंधों को एक छत्र के नीचे लाकर ये उच्च स्तरीय तंत्र हमारे प्रयासों को और अधिक अर्थ प्रदान करेगा। সদৌ ভাৰত বেংক বিষয়া কনফেডাৰেশ্যনৰ আহ্বানক্ৰমে আজি গুৱাহাটী মহানগৰীতো বেংকসমূহৰ কাম কাজ বন্ধ হৈ পৰে। কনফেডাৰেশ্যনে তেওঁলোকৰ বিভিন্ন দাবী লৈ এই চৌব্বিশ ঘণ্টীয়া ৰাষ্ট্ৰব্যাপী বন্ধৰ আহ্বান জনাইছে। কনফেডাৰেশ্যনে জনোৱা দাবীৰ ভিতৰত তেওঁলোকৰ দৰমহাৰ সংশোধনী, বেংক বিষয়াৰ ওপৰত হোৱা আক্ৰমণ ৰোধ আদিও আছে। কংগ্ৰেছৰ এগৰাকী জ্যেষ্ঠ নেতা প্ৰদ্যুৎ বৰদলৈয়ে আজি গুৱাহাটীৰ ৰাজীৱ ভৱনত সাংবাদিকৰ আগত মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ আপত্তিজনক মন্তব্যক সমালোচনা কৰে। তেওঁ কয় যে পঞ্চায়ত নিৰ্বাচনৰ পূৰ্বে বিজেপি আৰু অসম গণ পৰিষদে জনসাধাৰণক বিভ্ৰান্ত কৰিবলৈ নাটকৰ সৃষ্টি কৰিছিল। আনহাতে অসম প্ৰদেশ কংগ্ৰেছ কমিটীয়ে আজি ৰাজীৱ ভৱনৰ সন্মুখত দলৰ সভাপতি ৰাহুল গান্ধী, কংগ্ৰেছ দলৰ বিৰুদ্ধে অসমৰ মুখ্যমন্ত্ৰী আৰু বিজেপিৰ ৰাজ্যিক সভাপতিয়ে কৰা মন্তব্যৰ বিৰুদ্ধে প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰে। এই কাৰ্যসূচীত জ্যেষ্ঠ কংগ্ৰেছ নেতা ৰকিবুল হুছেইন, শৰদ বৰকটকী, অকন বৰা আদিও ভাগ লয়। সেই দলে যি দলে ভাৰতবৰ্ষৰ জাতি, ধৰ্ম, প্ৰতিষ্ঠা সেই দলটো বেইমান বুলি ক'লে যি দলটোৰ নেতৃত্বত ভাৰতে স্বাধীনতা লাভ কৰিছে। বেইমান বুলি ক'লে যিটো দলে ভাৰতীয় জনতা পাৰ্টীৰ গুৱাহাটীত থকা ৰাজ্যিক কাৰ্যালয়ত আজি আয়োজিত এখন সংবাদমেলত দলৰ ৰাজ্যিক মুখপাত্ৰ ৰূপম গোস্বামীয়ে জনসাধাৰণক উপকৃত নকৰা বিষয়বস্তুৰে জনসাধাৰণৰ কাষ চাপিব খোজা কংগ্ৰেছৰ কাৰ্যক হাস্যকৰ বুলি বৰ্ণনা কৰিছে। এই প্ৰসংগত তেওঁ কংগ্ৰেছৰ ৰাজ্যিক সভাপতি ৰিপুণ বৰাক সমালোচনা কৰে আৰু কংগ্ৰেছ দলৰ বিক্ষোভ আৰু দলীয় কৰ্মীক দিয়া নিৰ্দেশনাক লজ্জাজনক বুলি অভিহিত কৰে। সদ্য সমাপ্ত পঞ্চায়ত নিৰ্বাচনত শাসকীয় বিজেপিয়ে ৰঙিয়া মহকুমাত লাভ কৰা সফলতাৰ পৰিপ্ৰেক্ষিতত কালি ৰঙিয়াত বিজয় উৎসৱ পালন কৰা হয়। এই উপলক্ষে আয়োজন কৰা অনুষ্ঠানত ৰাজহ আৰু দুৰ্যোগ প্ৰশমন বিভাগৰ ৰাজ্যমন্ত্ৰী ভৱেশ কলিতা প্ৰমুখ্যে কেইবাগৰাকীও দলীয় নেতা উপস্থিত আছিল। মন্ত্ৰীগৰাকীয়ে পঞ্চায়তৰ নৱনিৰ্বাচিত প্ৰতিনিধিসকলক স্বচ্ছ নিকা আৰু দুৰ্নীতিমুক্তভাৱে ৰাইজৰ সেৱা কৰিবলৈ পৰামৰ্শ দিয়ে। ভাৰতীয় জনতা পাৰ্টী এটা নিৰ্ভয়
জীবন রক্ষাকারী ঔষধ কম ব্যয়াত আগবহার ক্ষেত্রে ভারতে উন্নয়নশীল দেশসমূহের মাজত উল্লেখযোগ্য সেবা প্রদান করেছে বলে উপরাষ্ট্রপতি এম ভেঙ্কায়া নাইডুয়ে মন্তব্য করেছে। আজি নয়ডাত ভারতীয় ফার্মাসিউটিক্যাল কংগ্রেসত ভাষণ দিয়ে নাইডুয়ে গ্রাম্য স্বাস্থ্য কার্যসূচী, জীবন রক্ষাকারী ঔষধ আর রোগ প্রতিরোধকারী টিকাকরণের ক্ষেত্রে নীতি নির্ধারক তথা ফার্মাসিউটিক্যাল কোম্পানিসমূহ গুরুত্ব দিবলে আহ্বান জানায়। এই সম্মিলনত দেশের বিভিন্ন অঞ্চলত 5,000 অধিক প্রতিনিধিয়ে অংশগ্রহণ করেছে। এতিয়া পুনৰ কণ্টেক্ট বিৰতি। অলিম্পিকৰ ৰূপৰ পদক বিজয়ী পি ভি সিন্ধুৱে বিশ্ব বেডমিণ্টনৰ ৰেংকিঙৰ শেহতীয়া তালিকাত তৃতীয় স্থান অধিকাৰ কৰিছে। চীনৰ গুৱাংঝোত অনুষ্ঠিত হৈ যোৱা ৱৰ্ল্ড টুৰ বেডমিণ্টন ফাইনেলত জাপানৰ নজুমি অকুহাৰাক 21-19, 21-17 ছেটত পৰাস্ত কৰাৰ পিছত সিন্ধুৱে এই স্থান দখল কৰে। প্ৰতিযোগিতাৰ ৰাণাৰ্ছ আপগৰাকীয়ে তিনিটা স্থান আগুৱাই বিশ্বৰ দ্বিতীয় স্থানৰ বেডমিণ্টন খেলুৱৈ হিচাপে পৰিগণিত হৈছে। আনহাতে ভাৰতৰ ছাইনা নেহৱালেও নৱম স্থান অক্ষুণ্ণ ৰাখিবলৈ সক্ষম হৈছে। আজিৰে পৰা মঙলদৈ সাহিত্য সভাৰ শতবাৰ্ষিকী তিনিদিনীয়া কাৰ্যসূচীৰে পালন কৰা হৈছে। কাৰ্যসূচী অনুসৰি পুৱাৰ ভাগত মঙলদৈ জিলা পুথিভঁৰাল প্ৰাংগণত অসম সাহিত্য সভাৰ 100খন পতাকা একেলগে উত্তোলন কৰা হয়। আৰম্ভণিৰ দিনৰ কাৰ্যসূচীৰ অংশ হিচাপে শ্ৰদ্ধাঞ্জলি অনুষ্ঠান, 100ডাল গছপুলি ৰোপণ, গ্ৰন্থ উন্মোচন, মহিলাৰ বিয়ানাম প্ৰতিযোগিতা, 100 গছি বন্তি প্ৰজ্বলন আদিৰ আয়োজন কৰা হয়। পৰৱৰ্তী দিন দুটাত কবি সন্মিলন, সাংস্কৃতিক শোভাযাত্ৰা, গ্ৰন্থ উন্মোচন, মুকলি সভা, সাংস্কৃতিক সন্ধিয়া আদিৰ আয়োজন কৰা হৈছে। শেষ করার আগতে প্রধান বাতৰি সমূহ আকৌ এবাৰ। অসমৰ কোকিলকণ্ঠী দীপালী বৰঠাকুৰৰ দেহাৱসান কাইলৈ গুৱাহাটীত ৰাজ্যিক মৰ্যাদাৰে শেষকৃত্য। ৰাজ্যপাল মুখ্যমন্ত্ৰীকে ধৰি বিভিন্নজনৰ শোক প্ৰকাশ। গুজৰাটত ডিজিপি আইজিপিৰ বাৰ্ষিক সন্মিলন, সন্মিলনত অংশগ্ৰহণ কৰি ৰাষ্ট্ৰীয় আভ্যন্তৰীণ নিৰাপত্তাৰ বিষয়ে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ পৰ্যালোচনা। জনসম্পৰ্ক বৃদ্ধি সুদৃঢ়কৰণৰ অৰ্থে চীন আৰু ভাৰতৰ উচ্চ পৰ্যায়ৰ বৈঠকত আলোচনা। বেংক কর্মচারীর ধর্মঘটর ফলত সমগ্র রাষ্ট্রের লগতে অসমৰ বেংক সেবা ব্যাহত। বিশ্ব বেডমিণ্টনের তৃতীয় স্থানত ভারতের পি ভি সিন্ধু, সাইনা নেহৱালের নবম স্থান অব্যাহত। এতিয়ার বাতৰি ইমানেই, নমস্কার।